কাইলৈ উৰুকা ভোগৰ উৎসৱ ভোগালী উৰুকাত আপোনাৰ বাৰু থলুৱা মাছৰ জুতি ল'বলৈ মন গৈছে নেকি তেন্তে আহক শিৱসাগৰৰ ঐতিহাসিক পহুগড়লৈ এছিয়াৰ প্ৰথমখন চিৰিয়াখানা হিচাপে পৰিচিত এই পহুগড়ত কিছু বছৰৰ পূৰ্বে স্থানীয় কেইজনমান যুৱকে মীন পালন কৰি আহিছিল আৰু উৰুকা উপলক্ষে আজিৰে পৰা পহুগড়ৰ পুখুৰীত মাছ ধৰি স্থানীয় বজাৰ আৰু ব্যৱসায়িক সুলভ মূল্যত বিক্ৰী কৰিছে থলুৱা মাছ ৰৌ বাহু গ্ৰাছকাপ ৰূপচন্দ্ৰা চিতল আদিকে ধৰি বিভিন্ন প্ৰকাৰৰ মাছ ধৰা হৈছে এতিয়া পহুগড়ৰ এই ঐতিহাসিক পুখুৰীত তেনেহ'লে আহক থলুৱা মাছৰ জুতিৰে উপভোগ কৰোঁ ভোগালীৰ আনন্দ স্বৰ্গদেউ ৰুদ্ৰসিংহই প্ৰতিষ্ঠা কৰা এছিয়াৰ প্ৰথমখন চিৰিয়াখানা বুলি পৰিচিত ঐতিহাসিক পহুগড়ত আমি কেইবাজনো যুৱকে আজি বহু বছৰ ধৰি মীন পালন কৰি আহিছোঁ আৰু প্ৰত্যেক বছৰে আমি ভোগালী বিহুৰ উপলক্ষত দুদিনমানৰ আগৰ পৰাই ৰাইজৰ তথা খুচুৰা ব্যৱসায়ীৰ কাৰণে মাছ যোগান ধৰি আহিছোঁ আৰু এইবাৰো আমি সেই উদ্দেশ্যৰে শিৱসাগৰ জিলাৰ বিভিন্ন স্থানত থকা খুচুৰা ব্যৱসায়ী আৰু ৰাইজৰ বাবে আমি মাছ যোগান ধৰিবলৈ সিদ্ধান্ত কৰি ইয়াত মাছ সংগ্ৰহ কৰি ৰাখিছোঁ আৰু আপোনালোকে দেখি আছে এতিয়া আমাৰ যুৱকসকলে মাছ ইয়াত ধৰি আছে আৰু এই মাছ আজি আৰু কালিলৈ ৰাতিপুৱাৰ পৰা উৰুকাৰ দিনা ৰাইজক তথা খুচুৰা ব্যৱসায়ীসকলক মাছ যোগান ধৰিব আৰু লগতে আমি এই যিসকল এই স্থানত পৃথিৱীৰ বিভিন্ন স্থানৰ পৰা ৰাজহাঁহ আহে সেই হাঁহবোৰৰ যাতে সুৰক্ষাৰ প্ৰতি কোনো ধৰণৰ ভাবুকি নহয় সেইটোৰ প্ৰতি লক্ষ্য ৰাখি আমি ৰাতিয়ে মাছ ধৰিছোঁ আৰু ইয়াত সংগ্ৰহ কৰি ৰাখি এতিয়া মানে মাছ বিক্ৰী কৰিছোঁ কিমান পৰিমাণে মাছ ধৰিলে বৰ্তমানে এতিয়ালৈকে আমি প্ৰায় 20-30 কুইণ্টেলৰ ওপৰত মাছ ধৰিছোঁ শিৱসাগৰ কালুগাঁও চিন্তামণিগড় কেন্দ্ৰীয় বজাৰ আৰু শিৱসাগৰ বাহিৰৰ পৰাও ডিব্ৰুগড় আৰু যোৰহাটলৈও মাছ গৈছে